নমস্কাৰ বিদ্যালয়ত পাঠদানৰ সময়সীমা সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে বিদ্যালয়ত পাঠদান কৰা সময়সীমা সলনি হ'ব শিক্ষামন্ত্ৰীগৰাকীয়ে টুইটযোগে এই কথা জনাইছে বতৰ বিজ্ঞান বিভাগে জাৰি কৰা হিটৱেভৰ সতৰ্কবাণীৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ সকলো জিলাৰ উপায়ুক্তক স্থানীয় বতৰ অনুসৰি বিদ্যালয়ত পাঠদান কৰা সময়সীমা পুনৰ নিৰ্ধাৰণ কৰিবৰ কাৰণে শিক্ষামন্ত্ৰীগৰাকীয়ে অনুৰোধ জনাইছে ইতিমধ্যে চৰাইদেউ জিলা প্ৰশাসনে ছাত্ৰ ছাত্ৰীৰ সুৰক্ষা আৰু মংগলৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয়ত পাঠদানৰ সময়সীমা সলনি কৰিছে এইখন হৈছে চৰাইদেউ জিলাৰ পৰা প্ৰকাশ পোৱা অৰ্ডাৰ ইয়াত নিম্ন প্ৰাথমিকৰ কাৰণে অৰ্থাৎ লয়াৰ প্ৰাইমেৰী স্কুলৰ কাৰণে সময় নিৰ্ধাৰণ কৰিছে ছেভেন থাৰ্টি এ এম টু টুৱেল্ভ পি এম অৰ্থাৎ চাৰে সাতটাৰ পৰা বাৰটা বজালৈকে উচ্চ প্ৰাথমিক বিদ্যালয়ত আপাৰ প্ৰাইমেৰী স্কুলত সময়সীমা নিৰ্ধাৰণ কৰিছে চাৰে সাতটাৰ পৰা চাৰে বাৰটা বজালৈকে অর্থাৎ সেভেন থার্টি এ এম টু টুয়েলভ থার্টি পি এম আর হাই স্কুল আর হাই সেকেন্ডারি স্কুলের কারণে সময়সীমা নির্ধারণ করেছে সেভেন থার্টি টু ওয়ান পি এম আশা রাখি বাকি জেলাসমতো অতি সালেই এই নির্দেশনা প্রকাশ পাব আজি ইমানেই ভিডিওটি লাইক করব আর পারে শেয়ার করবেন এনে ধরনের বা বাত্র পাই থাকি কারণে চ্যানেলটি সাবস্ক্রাইব করব ধন্যবাদ